নমস্কাৰ প্ৰিয় দৰ্শক মেডিভাৰ্টাত মই বিশ্বৰঞ্জন প্ৰতি শনিবাৰে আপোনালোকৰ মাজলৈ আহোঁ আৰু আজিও ব্যতিক্ৰম নহয় পোনপ্ৰথমে আপোনালোকক মেডিভাৰ্টালৈ স্বাগতম জনাইছোঁ আৰু আজি আমি শনিবাৰ বুলি আগবঢ়াইছোঁ এটা টপিক প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ মানে আমাৰ হাতৰ এই হাতৰ বোন্দা যদি আমাৰ ফ্ৰেকচাৰ হয় কেতিয়া হ'ব পাৰে আমি যদি এই এই অংশটো ফ্ৰেকচাৰ হয় এইটো আমি ধৰি লওক কাৰ এক্সিডেণ্ট হ'লে বাইক এক্সিডেণ্ট হ'লে বা ক'ৰবাত পৰি গ'লে তেনেকুৱা ধৰণৰ হ'লে আমাৰ এইটো ফ্ৰেকচাৰ হ'ব পাৰে এইটো প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ বুলি কয় ইয়াৰে আপোনাৰ এইটো বোনৰ একদম আমাৰ এই জইণ্টটোৰ ওপৰৰ অংশটো এইটো দেখিছে ওপৰৰ অংশটো এইটো গ্ৰেটাৰ টিউবাৰচিটি অফ হিউমেৰাছ তাৰপিছত এইটো হেড অফ দ্য হিউমেৰাছ আৰু এইখিনি চাৰ্জিকেল নেক অফ দ্য হিউমেৰাছ গতিকে এই গোটেই অংশটো যদি এনেকৈ ফ্ৰেকচাৰ হয় তাক প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ বুলি কয় প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ হ'লে কি হ'ব আপোনাৰ প্ৰথম অৱস্থাত এনেকৈ পৰি পেলাই যদি হয় আপোনাৰ ছাইডৰ মাছিল এই জইণ্টটো শ্বল্ডাৰ জইণ্টটো উখহি যাব গোটেই ডাঙৰ হৈ যাব ক'লা পৰি যাব যেতিয়া ওখ হৈ আপুনি গম পাব যে এইটো ফ্ৰেকচাৰ হৈছে আৰু এনেকুৱা ওখ হোৱাৰ লগে লগে আপোনাৰ প্ৰথম কামটো হ'ল আপুনি য'ত এক্সিডেণ্ট হৈছে সেই অঞ্চলৰ প্ৰথম কামটোৱেই হ'ল এনেকুৱা এক্সিডেণ্ট এৰিয়াৰ প্ৰথম কামটোৱেই হ'ল কি হ'ব ৰাইজ থেৰাপি আপোনালোকক প্ৰতিবাৰে প্ৰতিটো ভিডিঅ'তে আমি ৰাইজ থেৰাপিৰ কথা কৈ আছোঁ আৰু ৰাইজ থেৰাপি কি এটা মই বিশদভাৱে ভিডিঅ' বনাইছোঁ সেইটো চাই ল'ব ৰাইজ থেৰাপি কি ৰাইজ থেৰাপি ইয়াতে এপ্লাই কৰিব লাগিব যেতিয়া ৰাইজ থেৰাপি এপ্লাই কৰিব ৰাইজ থেৰাপিয়ে কি কৰিব আপোনাৰ এই ইয়াৰ চুৱেলিংটো কমাব তাৰপিছত আৰু ইয়াক আমি ষ্টেবিলাইজ কৰিব লাগিব আমাক ৰাখিব লাগিব ফিক্স কৰি ৰাখিব লাগিব এই এৰিয়াটো ধৰি লওক এনেকৈ যে আমাৰ ডিঙিত এডাল ৰছী বান্ধি পেলাই ডিঙিত এনেকৈ লোৱা যায় আমি সেইখিনি সময়ত যেতিয়া আমাৰ ফ্ৰেকচাৰ হৈছে ধৰি লওক বা ফ্ৰেকচাৰ আমি গম পোৱা নাই আমি এক্সিডেণ্ট হৈছে তেতিয়া আপুনি এনেকৈ এইটো ফিক্স কৰি ৰাখিব লাগিব ইম্মবিলাইজাৰেৰে প্ৰথম অৱস্থাত এনেকৈ ইম্মবিলাইজ কৰি পেলাই আপুনি ডক্টৰৰ ওচৰত যাব লাগিব হ'ল আপুনি ইয়াতে আইচ থেৰাপি এপ্লাই কৰি পেলাই আপুনি কি কৰিব ইম্মবিলাইজ কৰি ডাক্তৰৰ ওচৰত যাব লাগিব ডাক্তৰৰ ওচৰত গৈ ইয়াৰ এইটো এক্সৰে কৰি পেলাই ইয়াৰ ফ্ৰেকচাৰ ক'ত হৈছে কি হোৱা নাই এইখিনি চাব লাগিব আৰু এনেকুৱা ধৰণৰ যদি প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰ হয় তেতিয়াহ'লে আমি কনজাৰ্ভেটিভ মেনেজমেণ্টেৰে আপুনি ঠিক হ'ব পাৰে যদি হেয়াৰলাইন ফ্ৰেকচাৰ হৈছে বা ফ্ৰেকচাৰটো কম আছে যদি অপেন হোৱা নাই ফ্ৰেকচাৰ তেতিয়াহ'লে আপোনাৰ কি হ'ব অকল কনজাৰ্ভেটিভ মেনেজমেণ্টেৰে ঠিক হ'ব কনজাৰ্ভেটিভ মেনেজমেণ্ট মানে আপোনাৰ ধৰি লওক পেইন কিলাৰ দিছে নন ষ্টেৰইডেল এণ্টি ইনফ্লেমেটৰী ড্ৰাগছ দিছে দি পেলাই কি হ'ব পেইনটো কমাব চুৱেলিং কমাব বা এইটো এনজাইম দিছে কিছুমান চুৱেলিংটো কমাৰ কাৰণে এইবিলাক দি পেলাই কি কৰিব পেইনটো কমাব চুৱেলিং কমাব কমাই পেলাই ইয়াক ষ্টেবিলাইজ কৰি ৰাখিব এনেকৈ দেখিছে ইয়াৰে ডিঙিৰে এনেকৈ এটা বেগ আজিকালি বেগ পায় আগতে ৰছীৰে এনেকৈ কাপোৰেৰে বান্ধিছিল আজিকালি বেগ এটা পায় ঠিক আছে যদি বেগটো আপোনালোকৰ প্ৰয়োজন হয় আমাৰ তলত ডেছক্ৰিপশ্যনত নাম্বাৰ থাকিব তাত কণ্টেক্ট কৰি ল'ব পাৰিব বেগটো 15% ডিস্কাউণ্ট পাব বেগটো আপুনি ল'ব খুজিলে আমাৰ তলৰ লিংকৰ পৰা নাম্বাৰটো লৈ ল'ব পাৰি ঠিক আছে আমি আহিছোঁ এতিয়া আমাৰ পৰৱৰ্তী অংশলৈ এইটো ফ্ৰেকচাৰ হ'ল আমি গম পালোঁ ফ্ৰেকচাৰ হ'ল ডক্টৰে যদি অপেন হৈছে তেতিয়া চাৰ্জাৰী কৰিব লাগিব পাৰে চাৰ্জাৰী কৰিলে চাৰ্জাৰী কৰিও আপোনাৰ 21 days হ'লে 3 weeks বা 4 weeks ৰাখিব লাগে তাৰপিছত আপোনাৰ যদি আপোনাৰ কনজাৰ্ভেটিভ মেনেজমেণ্টে হয় এনেকৈ আপোনাৰ ষ্টেবিলাইজ কৰি ইয়াক কিমান দিন ৰাখিব লাগিব 21 days ৰাখিব লাগিব মিনিমাম 21 days তাৰপিছতে আপোনাৰ কি হ'ব 21 days ৰখাৰ পিছত এনেকৈ যেতিয়া 21 days ৰাখিব ইয়াৰে মাছিলবিলাক অকামিলা হৈ যাব ইয়াৰে মাছুল জইণ্ট এইবিলাক ষ্টিফনেছ বাঢ়ি যাব আৰু অকামিলা হৈ যাব মাছুলবিলাক তাৰপিছত সেই ষ্টেজটোত আহি আছোঁ আপোনাৰ এই চাৰ্জাৰী কৰিলেও ষ্ট্ৰেচিচ খোলাৰ পিছত এইটো 3-4 সপ্তাহ লাগি যায় সেই 4 সপ্তাহৰ পাছৰ পৰ্যায়টো যেতিয়া আহি আছোঁ প্ৰথম পৰ্যায়টো গম পালে আপুনি এইটো যদি হয় আপুনি আইচ থেৰাপি কৰিব লাগিব আইচ থেৰাপিৰ পাছত আপুনি ইম্মবিলাইজ কৰিব লাগিব হাতখন
ইমোবিলাইজ করি আপনি ডাক্তারের অসর যাব ডাক্তারেও আপনার চাই মিলি যদি কনজারভেটিভ লাগে কনজারভেটিভ ম্যানেজমেন্ট করব আর যদি সার্জিক্যাল ম্যানেজমেন্ট লাগে সার্জিক্যাল ম্যানেজমেন্ট করি আপনার ইমোবিলাইজ করি থ্রি টু ফোর উইকস রাখব থ্রি টু ফোর উইকস রাখার পিছন ইয়ার আর কি হব ই আগর অবস্থালে অহার কারণে ইয়াক আর কি করব রিহ্যাব ফেজত যাব লাগবে এইবার আমার কি হব রিহ্যাব যেটো ফেজ সেই ফেজটো আহিব লাগিব সেইটো চাই ফিজিক্যাল মেডিসিন এন্ড রিহেবিলিটেশন ডিপার্টমেন্ট অর্থাৎ পি এম আর টি ডিপার্টমেন্টত তাত যাব লাগিব তার ডক্টরে আপনার পরামর্শ দিব আপনার মাসেলবিলাক কেনেকে রিহেবিলিটেশন করা হয় মাসেলবিলাক যদি তার আগৰ অৱস্থাত নাই সি মুভমেণ্ট কৰিব নোৱাৰা হৈছে এই জইণ্টটো এলবো জইণ্টটো মুভমেণ্ট কৰিব নোৱাৰা হৈ যাব শ্ৰোডাৰ জইণ্ট উঠাব নোৱাৰা হৈ যাব এই যে উঠাব নোৱাৰা হৈছে মাছুলবিলাকৰ কাৰণে হৈছে আৰু জইণ্টৰ কাৰণে হৈছে গতিকে মাছুল আৰু জইণ্টটো ভালদৰে ট্ৰিট কৰিলে ভালকৈ ৰি এডুকেশ্যন কৰিলে ৰিহেব কৰিলে এইটো আগৰ অৱস্থালৈ পাব আৰু এইটো ৰিহেব কৰিবলৈ আপুনি পি এম আৰ টি ডিপাৰ্টমেণ্টত যাব লাগিব তেতিয়া পি এম আৰ টি ডিপাৰ্টমেণ্টৰ ডক্টৰসকলে আপোনাক কেনেকৈ কৰিলে কি কৰিলে ভাল হ'ব তেওঁলোকে আপনার পরামর্শ দিব আর তেওঁলোকে নিজে করাই দিব ঠিক আছে এটু হেই হল রি এডুকেশন হল তারপরে হব এখানে হব রি এডুকেশন লকে হই গল আপনি এখানে করিলে আপনার হাত উঠাব পড়া হয়ে যাব অকমান টাইম লাগিব ধৈর্য ধরিব লাগিব ফিজিক্যাল এন্ড সাইকোলজিক্যাল এই দুটা আপনি ভারসাম্য রক্ষা করে চলিব লাগিব কারণ আপনার একটু হাতখন বহু দিনলৈ একো কাম করিব নোৱাৰা হব গতিকে সেই কারণে আপনি এক পুনৰ সংস্থাপন করার কারণে রিহ্যাব করার কারণে আপনার মনটো বান্ধি লব লাগিব ঠিক আছে আজিলৈ বিদায় মাগিছো আৰু অহা শনিবাৰে পুনৰ লগ পাম আপোনালোকে আশা কৰিছোঁ আপোনালোকে গোটেই প্ৰক্সিমেল হিউমেৰাছ ফ্ৰেকচাৰৰ বিষয়ে গম পালে এনেকুৱা ফ্ৰেকচাৰ হলে আপনি ততাতৈয়াকৈ হস্পিটেলত যাব আৰু আপনার প্ৰাইমাৰী কামখিনি কৰি লব প্ৰাইমাৰী এই ষ্টেবিলাইজেশ্যন গোটেইখিনি কৰি লোৱাৰ পিছত আপোনাৰ ফ্ৰেকচাৰ হিলিং হোৱা ষ্টাৰ্ট হৈ যাব লাহে লাহে স্টেপ বাই স্টেপ তারপর আপনি রিহ্যাব করব রিহ্যাব করে আগর অবস্থায় আহিব পড়ব ঠিক আছে তেতিয়া বিদায় মাগিছো বাই বাই।